বন্ধুসকল, স্বাগতম জানাইছোঁ আপোনালোক সকলোকে অসমীয়া শিক্ষামূলক ইউটিউব চেনেল আসাম জব ইনফৰমেশ্যনলৈ। তো বন্ধুসকল, ডি চি অফিচ লখিমপুৰৰ ফালৰ পৰা এটা ৰিক্ৰুইটমেণ্ট আহিছে। ইয়াতে লাষ্ট ডেট হৈছে 7/12/2020 চন। তো এই পোষ্টসমূহৰ বিষয়ে মই সবিশেষ আপোনালোকক জনাই দিম এই ভিডিঅ'টোত। ইয়াতে মিনিমাম 8 পাছ কৰা হ'লেও আপোনালোকে আবেদন কৰিব পাৰিব। তো এই ভিডিঅ'টোত আপোনালোকক কেনেদৰে আবেদন কৰিব লাগিব, কি কথা, কোৱালিফিকেশ্যন কি কি, বয়সৰ সীমা কিমান, সকলোবোৰ কথা ভালদৰে বিতংভাৱে আপোনালোকক জনাই দিয়া হ'ব। তো আপোনালোকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাওক। তো আহক বন্ধুসকল, পলম নকৰাকৈ আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। তো বন্ধুসকল, ডি চি অফিচ লখিমপুৰৰ পৰা ৰিক্ৰুইটমেণ্ট হৈছে, মই ইতিমধ্যে উল্লেখ কৰিছোঁৱেই। লাষ্ট ডেট হৈছে 7/12/2020 চন। তো যিটো প্ৰথম পষ্ট সেইটো হৈছে জাৰিকাৰকৰ পষ্ট। ইয়াতে তিনিটা পষ্ট আছে। চেলেৰী আপোনালোকে 12,000 টকাৰ পৰা 52,000 টকালৈকে পাব, লগতে 4,400 টকাৰ গ্ৰেড পে পাই যাব। দুই নম্বৰ পষ্টটো হৈছে পিয়নৰ পষ্ট। চাৰিটা পষ্ট আছে ইয়াতে, বাৰু দৰমহা ওপৰৰ সৈতে একে, গ্ৰেড পেটো পাৰ্থক্য আছে, 3,900 টকাৰ ইয়াতে গ্ৰেড পে পাই যাব আপোনালোকে। তিনি নম্বৰ পষ্ট হৈছে চকীদাৰৰ পষ্ট। ইয়াতে 6টা পষ্ট আছে, দৰমহা 12,000 পৰা 52,000 টকা আৰু গ্ৰেড পে 3,900 টকা। আৰু ইয়াতে যিটো 4 নম্বৰ পষ্ট সেইটো হৈছে ৰুম ৱেৰিয়াৰ। ইয়াতে বন্ধুসকল এটা পষ্ট আছে আৰু চেলেৰী একেই। এজ লিমিট সম্পৰ্কে এই পষ্টসমূহত উল্লেখ কৰি দিওঁ আপোনালোকক, 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত আপোনালোকৰ এজ লিমিট হ'ব লাগিব। আৰু আপোনালোকে যদি OBC MOBC হয় তেনেহ'লে 3 বছৰ, আৰু লগতে যদি SC ST কেণ্ডিডেট হয় তেনেহ'লে আপোনালোকে 5 বছৰ এডুকেশ্যন পাই যাব। এডুকেশ্যন কোৱালিফিকেশ্যনৰ সম্পৰ্কে উল্লেখ কৰি, তো আপোনালোকে যদি মিনিমাম 8 পাছো কৰিছে তেনেহ'লে এই পষ্টসমূহত এপ্লাই কৰিব পাৰিব। তো আপোনালোকে যদি মিনিমাম 8 পাছ কৰিছে তেনেহ'লে এই পষ্টসমূহত আপোনালোকে যদি ইচ্ছা কৰে আবেদন কৰিব পাৰিব। আৰু ইয়াতে উল্লেখ কৰিছে যে ছিলেকশ্যন প্ৰচেছ সম্পৰ্কে, কেনেকৈ আপোনালোকক ছিলেকশ্যন কৰিব তাৰ বিষয়ে ইয়াতে লিখা আছে, আপোনালোকে চাব পাৰে। জেনেৰেল নলেজৰ পৰা আপোনালোকৰ 50 মাৰ্কৰ আহিব, আৰু জেনেৰেল ইংলিছ 25 মাৰ্কছ, তাৰপিছত লেংগুৱেজ স্কিল অৰ্থাৎ অসমীয়াত আপোনালোকে 25 মাৰ্কছ থাকিব আপোনালোকৰ। তো আপোনালোকে এক্সাম হ'ব আপোনালোকৰ, সেই এক্সামত আপোনালোকে দিবলৈ যাব লাগিব। আৰু ইয়াতে হাউ টু এপ্লাই, তো কেনেদৰে এপ্লাই কৰিব তাৰ বিষয়ে অলপমান কৈ দিওঁ আপোনালোকক। ওপৰতো আছিল ছিলেকশ্যন প্ৰচেছ, অৰ্থাৎ এই চাকৰিসমূহ আপোনালোকক এনেধৰণে ছিলেকশ্যন কৰি দিয়া হ'ব, ৰিটেন দিব লাগিব আপোনালোকে। আৰু ইয়াতে কেনেদৰে এপ্লাই কৰিব এই পষ্টসমূহৰ কাৰণে তাৰ বিষয়ে অলপমান কৈ দিছোঁ আপোনালোকক। তো আপোনালোকে অনলাইন যোগে এপ্লাই কৰিব লাগিব। লাষ্ট ডেট ইতিমধ্যে মই উল্লেখ কৰিছোঁ, 7 ডিচেম্বৰ ইয়াৰ বাবে লাষ্ট ডেট হয়, 7 ডিচেম্বৰ 2020 ইয়াৰ বাবে লাষ্ট ডেট। তো আপোনালোকে ইয়াতে দেখিছেনে নিশ্চয় এপ্লাই অনলাইন, ইয়াতে দেখিছে এপ্লাই অনলাইনত, ইয়াতে ক্লিক হেয়াৰ দেখিছেনে, ইয়াতে ক্লিক হেয়াৰত ক্লিক কৰাৰ লগে লগে আপোনালোকে আপোনালোকৰ প্ৰয়োজনীয় যিসমূহ তথ্য আছে সেই তথ্যসমূহ আপোনালোকে দিয়াৰ লগে লগে আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব। তো আপোনালোকে ইয়াতে এপ্লাই কৰিবৰ কাৰণে মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত DC লখিমপুৰ ৰিক্ৰুইটমেণ্ট বুলি দি এটা লিংক দি দিম। তাতে আপোনালোকে ক্লিক কৰাৰ লগে লগে ভিডিঅ' ডেছক্ৰিপশ্যন বক্স চেক কৰক, তাতে আপোনালোকে লিংকটোত ক্লিক কৰক আৰু ইয়াতে আমাৰ নিউ অনলাইনৰ অফিচিয়েল পেজত আহি যাব। আৰু ইয়াতে আহি পিনি আপোনালোকে ভিডিঅ'টোত স্ক্ৰল কৰিব, স্ক্ৰল কৰাৰ লগে লগে আপোনালোকে নিশ্চয় দেখিবলৈ পাব ইয়াতে এপ্লাই অনলাইন দেখিছে। ইয়াতে এপ্লাই অনলাইনত আপোনালোকে ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব। তো আশা কৰিছোঁ আপোনালোকে সকলোবোৰ কথা ভালদৰে বুজিবলৈ সক্ষম হ'ল। তো আজি ভিডিঅ'টোত ইমানেই আছিল, এটা সৰু ইনফৰ্মেশ্যন আপোনালোকক জনাই দিলোঁ। তো চেনেলটো যদি প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, এনেধৰণৰ চাকৰি খবৰ সকলোতকৈ আগতে পাই থাকিবৰ কাৰণে। তো আজিলৈ ইমানে, বাই বাই, টেক কেয়াৰ।